নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল কি খবৰ তোমালোকৰ ফালৰ পৰা বিৰাট ডাঙৰ প্ৰশ্ন এটা যে এবাৰ আমাৰ হায়াৰ সেকেন্ডাৰী সেকেন্ড ইয়াৰত বা এইচএস ফাইনেলত সাবজেক্ট কেটা থাকিব বিষয় কেটা থাকিব খুব বিশাল পৰিমাণৰ প্ৰশ্ন এই বিষয়টোত মই পাই আছো গটিকে এই কনফিউজনটো দূৰ কৰা যাওক নহয় জানো এতিয়া তোমালোকৰ এই হায়াৰ সেকেন্ডাৰী ফাইনেলত কেইটা সাবজেক্ট হ'ব 6টা সাবজেক্ট হ'ব নে 7টা সাবজেক্ট হ'ব খুব ডাঙৰ প্ৰশ্ন নহয় জানো এতিয়া আমি জানো যে 600 নম্বৰৰ পৰীক্ষা হ'ব তাৰে ভিতৰত 500 নম্বৰৰ পৰীক্ষাৰ নম্বৰ যোগ হ'ব এটা সাবজেক্ট কি হৈ যাব 4th সাবজেক্ট হৈ যাব কিন্তু এতিয়াৰ পৰা কিমানটা সাবজেক্ট হ'ব আমি অল টোটাল এতিয়া 600 নম্বৰৰে হক বা 500 নম্বৰৰে হল এটা কথাটো আমি গম পালোৱে যে আমি 600 নম্বৰৰ কাৰণে পঢ়িব লাগিব হল তাৰ বাদেও এতিয়া আমাৰ সাবজেক্ট কেইটা হল সাবজেক্ট হৈছে আমাৰ 7টা এতিয়া 7 নম্বৰ বিষয়টো তোমালকে দেখা পাইছে 7 নম্বৰ বিষয়টো হৈছে জেনাৰেল ষ্টাডিজ বুলি কলে তোমালকে গম পাইছাই যে জিবিলাক জেনাৰেলি কথা জিএস পেপাৰ এখন তোমালোকৰ এবাৰ সিলেবাসত এড কৰা হৈছে হয় এই পেপাৰখনৰ ভিতৰত কি থাকিব হেখিনি তোমালকে আগন্তুক সময়ত গম পাই যাবা কিন্তু এই সাবজেক্টটোৰে আমি এটা কথা ক্লিয়াৰ হৈছে যে ইয়াত জেনাৰেলি জিবোৰ ইনফৰমেশন আমাৰ জানা উচিত হয়নে নহয় কারেন্ট এফেয়ার্স হক জিয়ে হক সেইবোৰ বিষয় এই সিলেবাসত এড কৰা হ'ব এতিয়া বোৰ্ডে এই সাবজেক্টটো লোৱাৰ মাজত এটা ডাঙৰ কথা ঘুমাই আছে সেই কথাটো হৈছে যে আমি এইচএস ফাইনেল দিয়াৰ পিছত আমি এন্ট্ৰেন্স এক্সাম বিলাক দিও নহয় জানো এন্ট্ৰেন্স এক্সাম বিলাক দিলে তাতে কি হয় জেনাৰেল নলেজৰ ওপৰতো বহুত প্ৰশ্ন আহে জিএস পেপাৰ এখন থাকে বা আগন্তু কেৰিয়াৰ আমি জিটো কেৰিয়াৰৰ ফালে নাযাও কিয় আমি জি এনেকুৱা ধৰণৰ এন্ট্ৰেন্স পৰীক্ষা বা চাকৰি ৰিলেটেড পৰীক্ষা দিলেও তাত জিএছৰ পেপাৰ এখন থাকে নিশ্চয় সেই কাৰণে আসলতে বোৰ্ডে ডিসাইড কৰিছে যে ছাত্ৰ ছাত্ৰীসকলে এই পঢ়াৰ সময়ছোৱাৰ পৰা এই বিষয়টোক লৈ যাতে এটা ট্ৰেইনিং পাই যায় হয় যে জেনাৰেল ষ্টাডিজ বুলি কলে কোন কথা আমি পঢ়িব লাগিব বা আগন্তুক সিইউটিৰ নিচিনা পৰীক্ষাত এন্ট্ৰেন্স এক্সাম বিলাকৰ কাৰণে তোমালোকৰ যাত্ৰাটো যাতে সফল বা যাত্ৰাটো যাতে খুব ইজি হৈ পৰে সহজ হৈ পৰে তাৰ ওপৰত গুৰুত্ব দিয়ে এই সাবজেক্টটো এড কৰা হৈছে এতিয়া কথাটো হল যে এই সাবজেক্টটো নম্বৰ কি সিস্টেমত হ'ব এই সাবজেক্টটোত আসলতে নম্বৰ সিস্টেম নহয় এই সাবজেক্টটোৰ নম্বৰ সিস্টেমটো কি হ'ব জানানে নম্বৰ সিস্টেমটো হ'ব গ্ৰেডিং সিস্টেম হ'ব গ্ৰেড দিয়া হ'ব হয় গ্ৰেডিং সিস্টেম হ'ব এ বি সি যেনে কয় হায়াৰ সেকেন্ডাৰী ফাৰ্স্ট ইয়াৰত তোমালোকৰ এনভায়ৰনমেন্টাল সায়েন্স বা এডুকেশন বুলি এটা সাবজেক্ট নাছিল জানো তাত গ্ৰেড দিয়া হৈছিল ঠিক তেনেদৰে এইটো সাবজেক্টটো গ্ৰেড দিয়া হ'ব এটা ইয়াৰ নম্বৰ ফাইনেলত এড হ'বনে নাই ইয়াৰ নম্বৰ ফাইনেলত এড নাম্বাৰ এড নহয় ইয়াৰ নাম্বাৰ এড নহয় অসমীয়া ইংলিশ দুটাতে মই লিখি দিছো বাৰু যে ইয়াৰ নাম্বাৰ ফাইনেলত এড নহয় আমাৰ ফাইনেল পৰীক্ষা জিটো দৰাচলতে জিটো নাম্বাৰত চলে যে 600 নম্বৰৰ পৰীক্ষা দিব লাগিব 500 নম্বৰৰ এড হ'ব যোগ কৰা হ'ব হেনেকুৱা সিস্টেমতে হ'ব এই বিষয়টোৰ নম্বৰ আমাৰ ফাইনেলত এড নহয় এতিয়া চাবা যে এই বিষয়টোৰ পৰীক্ষাসমূহ কি হিচাপে হ'ব এই বিষয়টোৰ পৰীক্ষাসমূহ প্ৰত্যেকখন স্কুল বা কলেজে নিজৰ হিচাপত পাতিব আৰু এই বিষয়ৰ পৰীক্ষাৰ প্ৰশ্ন কাকতসমূহ স্কুল বা কলেজে নিজা ববিয়াকৈ কাটিব গতিকে তোমালকে যিখন স্কুল জুনিয়ৰ কলেজ বা কলেজত পঢ়া তাৰে সাৰ বাইদেউ সকলে এইটো বিষয়ৰ ওপৰত প্ৰশ্ন পেপাৰ তোমালোকক কাটিব আৰু এইটো বিষয়ৰ প্ৰশ্নৰ নাম্বাৰ তোমালোকক গ্ৰেড সিস্টেমত দিয়া হ'ব আৰু যিটো নম্বৰ প্ৰভাৱ তোমালোকৰ ফাইনেলৰ নম্বৰত কোনো ধৰণৰ মানে যেটো গ্ৰেড সিস্টেমত দিয়া যাব কোনো ধৰণৰ প্ৰভাৱ নপৰে কিন্তু এই সাবজেক্টটো পঢ়া জৰুৰী হয় নে নহয় এইটো এটা প্ৰশ্ন নহয় জানো যে পাস কৰিব লাগিব নে নাই নিশ্চয় পাস কৰিব লাগিব আসলতে বোৰ্ডে তোমালোকৰ সুবিধাৰ কাৰণে এই সাবজেক্টটো এড কৰিছে তোমালোকে যাতে আগন্তুক সময়ত তোমালোকৰ যাত্ৰা যাতে সহজ হৈ পৰে গতিকে সাবজেক্টটো যদি নপঢ়া তোমালোকৰে লছ হ'ব গতিকে সাবজেক্টটো ভালকৈ পঢ়িবা বাকি ক্লিয়াৰ হৈ গল নিশ্চয় যে এতিয়াৰ পৰা আমি হাই সেকেন্ডাৰী ফাইনেলৰ বাবে কি কৰিব লাগিব বা হাই সেকেন্ডাৰী ফাইনেল বুলি নকওঁ হায়াৰ সেকেন্ডাৰী সেকেন্ড ইয়াৰত আমি 7টা সাবজেক্ট পঢ়িব লাগিব 6টা সাবজেক্টৰ বাদে এক্সট্ৰা সাবজেক্টটো হৈছে আমাৰ জেনাৰেল ষ্টাডিজ য'ত গ্ৰেড সিস্টেমত মাৰ্কস দিয়া হ'ব আৰু য'ৰ মাৰ্কস স্কুল বা কলেজে দিব আৰু গ্ৰেডিং সিস্টেমত দিয়া হ'ব বাকি এনেকৈ ভালকৈ পঢ়ি থাকিবা আগন্তুক সময়ত পঢ়ি যোৱা জেনাৰেল ষ্টাডিজ যেটো এড কৰিছে বহুত বেছি ইম্পৰ্টেন্ট হয় আৰু
বাকি তোমালোকৰ যেনেকুৱা ধৰণৰ প্ৰবলেমছ নাথাকক কিয় এনেকুৱা ধৰণৰ প্ৰশ্নৰ উত্তৰবিলাক লৈ মই নেক্সট সেশনত লগ পাই আছো